ৰাস মহোৎসৱ শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ বাবে ৰাজ্যজুৰি এতিয়া ব্যাপক প্ৰস্তুতি ৰাসৰ আখৰাত ব্যস্ত হৈ পৰিছে যুৱক যুৱতী বোৱাৰী আৰু শিশুসকল ৰাধা কৃষ্ণৰ নৃত্যৰ আখৰাই মুহিছে সকলোকে ৰাজ্যৰ সমান্তৰালকৈ নগাঁও জিলা কামপুৰৰ ভিন্ন প্ৰান্তত শ্ৰী শ্ৰী ৰাস মহোৎসৱৰ ব্যাপক প্ৰস্তুতি চলিছে কামপুৰ কেন্দ্ৰীয় ৰাস মহোৎসৱৰ পথাৰত চাৰিদিনীয়া কাৰ্যসূচীৰে 87 সংখ্যক শ্ৰী শ্ৰী ৰাস মহোৎসৱ উদযাপন কৰা হ'ব আৰু ৰাসৰ আখৰাত এতিয়া ব্যস্ত হৈ পৰিছে জীয়ৰী বোৱাৰীসকল 26 তাৰিখে মৃন্ময় পুতলাসমূহ স্থাপন কৰিব আৰু এনেদৰে সজাই পৰাই তোলা হৈছে ৰাস মহোৎসৱৰ বাকৰি আমি চাৰিদিনীয়াকৈ এইবাৰ আমাৰ কামপুৰ অঞ্চলৰ যুৱকসকলে একত্ৰিত হৈ আৰু কামপুৰ অঞ্চলৰ জীয়াৰী বোৱাৰী সকলো একত্ৰিত হৈ আমি চাৰিদিনীয়াকৈ ৰাস উৎসৱ ভাৱৰ আমি আয়োজন কৰিছোঁ এই আটাইকেইটা অনুষ্ঠানলৈকে চাৰিওদিনীয়া অনুষ্ঠানলৈকে আমি সমূহ ভক্তপ্ৰাণ যুৱক যুৱতী আইসকল বাপসকল সকলোকে আমি নিমন্ত্ৰণ জনাইছোঁ আপোনালোকৰ মাধ্যমেৰে সকলো আহক এইবাৰ আমি অকণমান ব্যতিক্ৰমী ধৰণেৰে আগতে আমাৰ নামঘৰৰ ভিতৰত হয় বা মুকলিকৈ আমি জাকত জিলিকাকৈ ৰাসখন ৰাসৰ লগতে এদিন মহিলাৰ ভাওনা আছে অভিমন্যু বধ আৰু শেষৰ দিনা কামপুৰ অঞ্চলৰ বচা বচা শিল্পীসকলৰ দ্বাৰা আমাৰ নহুক ৰজাৰ ৰাজ্যলাভ নাটকখনো আমি মঞ্চস্থ কৰিম সেই সকলো আহক আমাৰ লগত সকলোৱে সহায় সহযোগিতা কৰিব বুলি আমি আশা কৰিছোঁ লগতে যে যি ধৰণে পাৰে তেওঁলোকে আমাক মানসিক শাৰীৰিক আৰ্থিকভাৱে সহায় কৰি আমাৰ যে অনুষ্ঠানবোৰ সাফল্যমণ্ডিত কৰে তাৰে কামনা কৰিছোঁ সকলো আহক আমাৰ এবাৰ ভাল পাব সকলোৱে চাই নিশ্চয়কৈ কেন্দ্ৰীয় ৰাস বুলি ক'লে কামপুৰ এটা নাম আছে আৰু ইয়াৰ বিভিন্ন স্থানত ইয়াতে অংশগ্ৰহণ কৰে মহিলাসকলে অংশগ্ৰহণ কৰে ৰাস নাচিবৰ কাৰণে তেওঁলোক ব্যাকুল হৈ থাকে এইবাৰ কেনেধৰণৰ ইয়াত প্ৰস্তুতি চলিছে আৰু কিমান গৰাকী গোপী ইয়াত গোপী আহিছে তেওঁলোকে ইয়াত নৃত্য ছোৱালী বোৱাৰী সকলোৱে নৃত্য শিকি আছে প্ৰশিক্ষণ কৰি আছে আৰু আমি গোটেই অঞ্চল সামৰি কামপুৰ অঞ্চলৰ যি ধৰ্মীয় সমাজ আছে আমি গোটেইখন ধৰ্মীয় সমাজকো আমি চাৰিদিনৰ অনুষ্ঠানভাগ নাম প্ৰসংগৰ কাৰণে লগতে আমি এইবাৰ অকণমান ব্যতিক্ৰমী পথ